ফিনিক্স পক্ষীৰ দৰে উত্থান দিন হাজিৰা কৰা ৰামবাবুৰ হিৰত এছিয়াডৰ মেডেল ৰামবাবুৰ উত্থানত উল্লাসিত দেশবাসী এই অবিস্মৰণীয় উত্থানৰ খবৰ পোৱাৰ পাছতেই ৰামবাবুৰ ফোন নম্বৰ বিচাৰি মহিন্দ্ৰ এণ্ড মহিন্দ্ৰৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰ এটা টুইট আনন্দ মহিন্দ্ৰই টুইটটোত কৈছে দয়া কৰি মোক কোনোবাই ৰামবাবুৰ ফোন নম্বৰটো দিয়ক মই তেখেতৰ পৰিয়ালক এখন ট্ৰেক্টৰ নতুবা এখন পিকআপ ট্ৰাকেৰে মই ৰামবাবুৰ পৰিয়ালক সহায় কৰিব বিচাৰোঁ টুইটত আনন্দ মহিন্দ্ৰই ৰামবাবুৰ নাম লোৱাৰ কাৰণ কি আপুনি জানেনে চীনত অনুষ্ঠিত হোৱা 19 সংখ্যক এছিয়ান গেমছত ব্ৰঞ্জৰ পদক লাভ কৰিছিল ৰামবাবুৱে 35 কিলোমিটাৰ ৰেছ ৱাকিঙত মঞ্জু ৰাণীৰ সৈতে জুতি বান্ধি ব্ৰঞ্জৰ পদক লাভ কৰাৰ বাবেই ৰামবাবুক বিচাৰি হাবাথুৰি খোৱা নাই আনন্দ মহিন্দ্ৰই এই আকৰ্ষণৰ আঁৰত আছে ৰামবাবুৰ অতীত ভোকৰ ভাতমুঠি যোগাৰ কৰিবলৈ কিছুদিন আগলৈকে ৰামবাবুৱে কৰিছিল কিছুমান সৰু সুৰা কাম কেতিয়াবা হোটেলৰ ৱেটাৰ কেতিয়াবা হোটেলত বাচন ধুই ঘৰ চলাইছিল ৰামবাবুৱে কিন্তু লকডাউনত সেই কামো হেৰাই গৈছিল ৰামবাবুৰ হাতৰ পৰা হাতত এটকাও নথকাৰ বাবে ৰাজপথতে দুৰ্বিষহ দিন পাৰ কৰিছিল এই ৰামবাবুৱে মই মতলব মেৰা বচপন কাফী ষ্ট্ৰাগল ফুল ৰহা হে ক্যোঁকি মই গৰীব পৰিবাৰ চে বিলং কৰতা হু তো আপকো পতা হি হোগা কি কেছে জীৱন যাপন কৰনা মুস্কিল হো জাতা হে গৰীব লোগো কো তো মই কাফী পিছড়ে ইলাকে চে পিছড়ে গাঁও চে বিলং কৰতা হু তো মেৰে মম্মী কা পহলে চে সপনা থা কি মতলব কি হম চাহে জেছে ভি अभी ज़िंदगी गुजार रहे हैं बट हमारा लड़का जो है वो अच्छा अच्छे से ज़िंदगी गुजारे वो अच्छे प्लेटफॉर्म पे जाए तो मेरे मम्मी का सपना था कि अगर पढ़ाई में जाए तो अच्छे स्कूल में जाए या फिर किसी भी फील्ड में जाए अच्छे हाईएस्ट प्लेटफॉर्म पे जाए जो कि आज मैं एशियन गेम्स में ब्रॉन्ज मेडल जीता ये काफ़ी गर्व की बात है मेरे लिए मेरे परिवार के लिए मेरे गाँव वालों के लिए করোনার সংহার খাম কটার পাছত পিতৃর পদাঙ্ক অনুসরণ করে এনএগার শ্রমিক হয়েছিল রামবাবু কিন্তু সেই অবস্থারপরাই ফিনিক্স পক্ষীর দরে উত্থান ঘটিল উত্তর প্রদেশের 24 বছরের রামবাবুর কাহানিও হার নমনা মন এটালৈ রামবাবুয়ে ভরি দিলে ট্রেক এন্ড ফিল্ডত আন এথলিটে দিনে নিশায় অনুশীলন চলাই থাকার সময়ত কিন্তু রামবাবুয়ে কাম করে আছিল এনএগার শ্রমিক রূপে আনন্দ মহিন্দ্রর টুইটর পিছতেই সোশ্যাল মিডিয়াত ভাইরাল হয়েছে এনএগার শ্রমিক রূপে কাম করে থাকা রামবাবুর এটা ভিডিও হাজিৰা কৰি পোৱা টকাকেইটালৈ ঘৰলৈ দৌৰ মাৰোঁতেই ৰামবাবুৰ কল্পনাত আছিল সুদৃশ্য ষ্টেডিয়ামৰ চিন্থেটিক ট্ৰেক জীৱনত চিন্থেটিক ট্ৰেকত ভৰি দি নোপোৱা ৰামবাবুৱে কিন্তু ভাগ্যৰ জোৰতেই পাইছিল উত্তৰ প্ৰদেশৰ ট্ৰায়েলত নেদেখাজনৰ কি পৰিহাস ৰামবাবুৰ নাম সোমাল এছিয়ান গেমছৰ ভাৰতীয় দলত মুঠ 107টা পদকৰে ইতিহাস সৃষ্টিকাৰী ভাৰতীয় দলৰ অংশীদাৰ হ'ল ৰামবাবু ৰামবাবুৱে লাভ কৰিলে ব্ৰঞ্জৰ পদক যাৰ বাবে ৰামবাবুৰ নাম্বাৰ বিচাৰি এতিয়া হাবাথুৰি খাইছে মহিন্দ্ৰ এণ্ড মহিন্দ্ৰৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰই হয়তো এতিয়ালৈ ৰামবাবুৰে কথা পাতিছে আনন্দ মহিন্দ্ৰই দিন হাজিৰা কৰা ৰামবাবুৰ এই উত্থানত এতিয়া কিন্তু উল্লাসিত দেশবাসী মনত অগাধ বিশ্বাস থাকিলে যিকোনো কামেই সম্ভৱ তাকেই পুনৰবাৰ কৰি দেখুৱালে ৰামবাবুৱে পুনৰবাৰ প্ৰতিপন্ন কৰিলে পদুম সদায় বোকাতেই ফুলে